পুনৰ যৌন নিৰ্যাতন, 11 বছৰীয়া ছাত্ৰীক ধৰ্ষণ, 50 উৰ্ধৰ এটা লম্পটৰ ধৰ্ষণ ছাত্ৰীগৰাকীক, ঘটনাৰ স্থান বুন্দা সপাইডাং। বুন্দা সপাইডাঙৰ বাসিন্দা জীৱন হাজং নামৰ লম্পট চৰিত্ৰৰ বৃদ্ধাজনৰ অসৎ চৰিত্ৰৰ বলি হৈছে এবাৰ এগৰাকী ছাত্ৰী। 12 বছৰীয়া ছাত্ৰীগৰাকীক যৌন নিৰ্যাতন চলাইছে 50 উৰ্ধৰ এই বৃদ্ধ লম্পটে। অভিযোগ মৰ্মে চকলেট খোৱাৰ প্ৰলোভন দি দীৰ্ঘদিন ধৰিয়েই ছাত্ৰীগৰাকীক যৌন নিৰ্যাতন চলাই আহিছিল লম্পটটোৱে। দিনটো হাজিৰাই কৰোঁ, ক'ৰবাত কাম পালি যাওঁ, চলিকতা স্কুল যাওঁ, ফাইভৰ লগে চলিটো স্কুল যায়। এতিয়া এই বুঢ়া মানুহটো যে এনেকুৱা অৱস্থা কৰবতো মইতো গম নাপাওঁ। সদায় এনেকৈ এনেই আৰু মোবাইল চোবাইল চাই হেৰি কৰে। মই আৰু ভাবছোঁ যে এনেই আৰু হেৰি কৰে আৰু সেইটো আৰু সিও মোক বুজায় বুঢ়া মানুহটোৱে চাহ হেৰি তত ছোৱালীকেইটাক মই নাতিৰ দৰে ভাবোঁ, তক মই ছোৱালীৰ দৰে ভাবোঁ। বেয়া কাম কৰিছে বুলি এতিয়া শুনাতে শুনা পালোঁ। তাৰপিছত মই মেট্ৰিকলত লৈ গ'লোঁ, লৈ যাওঁতে তাৰপিছত পৰীক্ষা কৰাৰ লগে লগে এতিয়া ছাৰে ক'লে যে এনেকৈ এনেকৈ এতিয়া কি কৰা যায়। মোৰ নিজৰ মনেদি আৰু মই চবক মাতিলোঁ, গাঁৱৰ মুৰব্বীবিলাক মই চবকে মাতিলোঁ বোলে এনেকৈ এনেকৈ কাহিনী। মই এতিয়া এই দাদাহঁতকো খবৰ দিছোঁ, চবকে খবৰ দি মই চব। দীৰ্ঘদিন ধৰিয়েই যৌন নিৰ্যাতনৰ বলি হৈ অহা ছাত্ৰীগৰাকীৰ পৰৱৰ্তী সময়ছোৱাত স্বাস্থ্যৰ অৱনতি ঘটে, যাৰ বাবে ছাত্ৰীগৰাকীক পৰিয়ালৰ লোকে চিকিৎসাৰ বাবে লৈ যায়। তাৰ পাছতে পোহৰলৈ আহে সমগ্ৰ ঘটনা। ছাত্ৰীগৰাকী বৰ্তমান দুমাহৰ অন্তঃসত্ত্বা। ছাত্ৰীগৰাকীয়ে পৰিয়ালৰ লোকক সকলো ঘটনা অৱগত কৰা। পৰিয়ালৰ লোকে স্থানীয় ৰাইজৰ সহযোগত লম্পট চৰিত্ৰ বৃদ্ধাজনক ধৰি লপাথপাৰি আৰক্ষীক গতাই দিয়ে। নিউজ ডেস্ক, ঈশান নিউজ।